আঞ্চলিক জাতীয় বিদ্যালয়ের প্রধান সচিব আব্দুর রহিম স্যার তেখেতে তাৰমানে অশ্লীল এজন সিহঁতৰ ফাৰ্ষ্ট ইয়াৰৰ ছোৱালী এজনীক ছাত্ৰীক অশ্লীল মেছেজ যুবক হিচাপে ইয়াৰ উচিত তদন্ত কৰি দোষী শাস্তি পাব লাগে আৰু আমাৰ লাজ লাগি আছে। তেখেতে দুখন স্কুলৰ সচিব, এখন মাষ্টৰ, তেখেতৰ এখন নতুনকৈ ছিনিয়ৰ হায়াৰ ছেকেণ্ডেৰী এখন নতুনকৈ খুলিছে, তাৰে তেখেত নিজেই মালিক। তেখেতে বিয়াও কৰাইছে, তাৰ ল'ৰা ছোৱালীও বিয়া দিছে। ৰহিম ছাৰে তেখেতে যদি এনেকুৱা কৰে আমাৰ নৱপ্ৰজন্ম আমাৰ অন্ধকাৰলৈ ঠেলি নিয়াহে হ'ব। তেখেতৰ হোষ্টেল আছে হোষ্টেল আছে আৰু ইয়াতে নতুনকৈ বিল্ডিং চিল্ডিং বনাই আছে। তেখেতে যদি এনেকুৱা কৰে তো বেলেগ মানুহে এইটো কৰিলে সাহস পাই যাব। হোৱাটছএপত দিয়া মেছেজো ভাইৰেল হৈ গৈছে, ভাইৰেল হৈ গৈছে অলৰেডি। এনেকুৱা আছিল, তেখেতে একবাৰ জেলতো গৈছে, এনেকুৱা ঘটনাতে জেলতো গৈছে। আঞ্চলিক জাতীয় বিদ্যালয়ৰ প্ৰধান সচিব আব্দুর রহিম স্যার তেখেতে তাৰমানে অশ্লীল এজন সিহঁতৰ ফাৰ্ষ্ট ইয়াৰৰ ছোৱালী এজনীক ছাত্ৰীক অশ্লীল মেছেজ যুৱক হিচাপে ইয়াৰ উচিত তদন্ত কৰি দোষী শাস্তি পাব লাগে আৰু আমাৰ লাজ লাগি আছে। তেখেতে দুখন স্কুলৰ সচিব, এখন মাষ্টৰ, তেখেতৰ এখন নতুনকৈ ছিনিয়ৰ হায়াৰ ছেকেণ্ডেৰী এখন নতুনকৈ খুলিছে, তাৰে তেখেত নিজেই মালিক। তেখেতে বিয়াও কৰাইছে, তাৰ ল'ৰা ছোৱালীও বিয়া দিছে। ৰহিম ছাৰে তেখেতে যদি এনেকুৱা কৰে আমাৰ নৱপ্ৰজন্ম আমাৰ অন্ধকাৰলৈ ঠেলি নিয়াহে হ'ব। তেখেতৰ হোষ্টেল আছে হোষ্টেল আছে আৰু ইয়াতে নতুনকৈ বিল্ডিং চিল্ডিং বনাই আছে। তেখেতে যদি এনেকুৱা কৰে তো বেলেগ মানুহে এইটো কৰিলে সাহস পাই যাব। হোৱাটছএপত দিয়া মেছেজো ভাইৰেল হৈ গৈছে অলৰেডি। এনেকুৱা আছিল, তেখেতে একবাৰ জেলতো গৈছে, এনেকুৱা ঘটনাতে জেলতো গৈছে। আঞ্চলিক জাতীয় বিদ্যালয়ৰ প্ৰধান সচিব আব্দুর রহিম স্যাৰ তেখেতে তাৰমানে অশ্লীল এজন সিহঁতৰ ফাৰ্ষ্ট ইয়াৰৰ ছোৱালী এজনীক ছাত্ৰীক অশ্লীল মেছেজ যুৱক হিচাপে ইয়াৰ উচিত তদন্ত কৰি দোষী শাস্তি পাব লাগে আৰু আমাৰ লাজ লাগি আছে। তেখেতে দুখন স্কুলৰ সচিব, এখন মাষ্টৰ, তেখেতৰ এখন নতুনকৈ ছিনিয়ৰ হায়াৰ ছেকেণ্ডেৰী এখন নতুনকৈ খুলিছে, তাৰে তেখেত নিজেই মালিক। তেখেতে বিয়াও কৰাইছে, তাৰ ল'ৰা ছোৱালীও বিয়া দিছে। ৰহিম ছাৰে তেখেতে যদি এনেকুৱা কৰে আমাৰ নৱপ্ৰজন্ম আমাৰ অন্ধকাৰলৈ ঠেলি নিয়াহে হ'ব। তেখেতৰ হোষ্টেল আছে হোষ্টেল আছে আৰু ইয়াতে নতুনকৈ বিল্ডিং চিল্ডিং বনাই আছে। তেখেতে যদি এনেকুৱা কৰে তো বেলেগ মানুহে এইটো কৰিলে সাহস পাই যাব। হোৱাটছএপত দিয়া মেছেজো ভাইৰেল হৈ গৈছে অলৰেডি। এনেকুৱা আছিল, তেখেতে একবাৰ জেলতো গৈছে, এনেকুৱা ঘটনাতে জেলতো গৈছে।